হ্যালো ফ্রেন্ডস, মই আপোনালোকক লৈ আনিছোঁ আপোনালোকৰ ওচৰলৈ এখন নতুন ভিডিঅ'। সেই ভিডিঅ' আপোনালোকে চালে হয়তো হাঁহিবও পাৰে, আপোনালোকে হয়তো বেয়াও পাব পাৰে, হয়তো ভালো পাব পাৰে। ভিডিঅ'টো হৈছে এই ৰঙা মাটিৰ। চাওক, ইয়াত এনেকুৱা মাটি এয়া, চাওক ৰঙা মাটি, এই মাটি এয়া চাওক আঠা, হাতৰ পৰাও এৰি এৰা নাখায়। তো গতিকে বাইকৰ চকাত লাগিলে কি হ'ব সেইটো আপোনালোকে অনুমান কৰক। তো আমি আজি লাগিছোঁ বাইক ধুবলৈ চাৰিজন মানুহ। তো চাৰিজন মানুহ লাগিব লগা হৈছে কিয় বুলি ক'লে, এই বাইকটো একেবাৰে এলা পেচা বাইক নহয়, এইটো ঢেৰ কিবা যংগ পংগ থকা বাইক। চাওক, ইমান যংগ পংগ, ইয়াত হাতো নোসোমায়, এইবিলাক হাত নোসোমায়। তো গতিকে এইটো ধুবলৈ বহুত সময় লাগিব, সেইকাৰণে আমি চাৰিজন লাগিছোঁ। চাৰিজন, কোনোবাই পানী মাৰিছে, কোনোবাই কিবা কৰিছে, তো সোনকালে আমাৰ বাইকটো ধোৱা হওক। আৰু এনেও বৰষুণ দি আছে, মৰম লগা বাইক, কিয়নো বাইকটো আমাৰ মৰম লগা বাইক, নতুন বাইক, আৰু এইখন বাইক কাৰণ আমি নিজে ফুৰিব লাগিব, সেইকাৰণে আমি নিজে ধুবলগীয়া লৈছে। তো বাইকখন হৈছে হাণ্টাৰ এনফিল্ড ব্লেড হাণ্টাৰ বাইক। তো আৰু যি ৰঙা মাটি, সিদিনা ঘৰৰ পৰা আহিছে, আজি তিনি চাৰিদিনমান হ'ল, কাৰণ আমি ইয়াত ফুৰিবলৈ এটা হেৰি আছে, আমি এটা প্ৰগ্ৰাম আছে, আমি বহু দূৰ যাম, আমি কি কয় শ্বিলংলৈকে যাম। আৰু ইফালে বিভিন্ন ঠাই আছে, সেই ঠাইবোৰ আমি ফুৰিবলৈ যাব লাগিব। আচ্ছা, আমি মই এতিয়া আমাৰ মিষ্টাৰ বলু ৰাম কটু, তেখেতৰ পৰা মই জানিব বিচাৰিম, তেখেতে ইমান বাইকখন ইমান দূৰৰ পৰা কিয় আনিছে, আৰু কিবা কিবা আছে নেকি, বা এইখন বাইক আনাৰ আৰু কিবা উদ্দেশ্য আছে নেকি, কওকচোন বাৰু আপুনি। যোনে ক'ব, নমস্কাৰ, আমাৰ লকৰা কি ব্লক আছিলে, লকৰা ব্লক 78, লকৰা ব্লক 78ৰ অনাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে চাই থকা সকলো আমাৰ দৰ্শক মণ্ডলীকো নমস্কাৰ, গুড মৰ্ণিং। আজি বাইকখন চাফা কৰি আছোঁ, সেইদিনা বহুত বতাহ বৰষুণৰ মাজতে আমি ইয়াত মই উপস্থিত হ'লোঁ, ভাব ওলাওঁতে বৰষুণ নাছিলে, সাজা ৰাস্তাৰ পৰা ভিজি ভিজি আহি ইয়াত, যিহেতু মাটি একেবাৰে ৰঙা আলতীয়া মাটি, সেইকাৰণে আজি বাইকখন ধুনীয়াকৈ ধুবলগীয়া হৈছে। আজি ফুৰিছোঁ, আজিৰ পৰা আৰু নলওঁ, বতৰ ভাল হ'লে ফুৰিব লাগিব। এতিয়ালৈকে প্ৰায় আধা ঘণ্টা হ'ল আমি ধুই থকা, কিন্তু এতিয়াও ধুই কমপ্লিট নহ'ল। জেনুইন বাইকবিলাকৰ নিচিনা নহয়, ইয়াত বিভিন্ন অংক জংক পংক এইবিলাক চাই ইয়াত হাত সোমাবও নোৱাৰি, এনেকৈ ধৰণৰ, গতিকে সেইকাৰণে সময় লাগিছে। আৰু যি মাটি, সেয়া মাটি একেবাৰে এৰি নিদিয়ে, যিমান কাপোৰ দি মুচিলেও। আমি প্ৰথমে পানী দি ধুম, তাৰপৰা চাৰ্ফ দি ধুম, তাৰপিছত এদিন আকৌ শ্বেম্পু কৰিম, কাৰণ শ্বেম্পু নকৰিলে ইয়াত চমকটো নাহিব। একচুৱেলি এয়া বাইক পাইপ, মটৰ পাইপ দি ধুব লাগিছিলে, ইয়াত তেনেকুৱা স্পীড নাই আমাৰ, এয়া বিনা মটৰৰ, এই পানী ইয়াত মটৰ নাই, ইয়াত নিজা নিজে নিজাকে ইয়াত নিগৰি আহি আছে, ওপৰৰ পৰা পাইপ লগাই দিয়া হৈছে। তো গতিকে ইয়াত স্পীড নাই পানীটো, তো সেইকাৰণে এইটো পানী মাৰিব নোৱাৰি, আমি হাতেৰে মাৰি আছোঁ। আৰু যদি মটৰ থাকিলে তেতিয়া আমি মটৰ পাইপ দি মাৰি দিব পাৰিম, বুজি লওঁ। আৰু কিমান সময় লাগে আমি চাই থাকক, আৰু কিবা উপদেশ থাকিলে আমাক উপদেশ দিয়ক, যে বাইকখন কি কৰিব লাগে, কেনেকৈ ভালকৈ যতন কৰি ৰাখিব লাগে, সেয়া যদি উপদেশ দিব পাৰে, আপোনালোকে উপদেশ দিব পাৰে। আমাৰ এইটো অতি মৰমৰ ককাই, ইয়ে আমাক আজি ক'ত ক'ত লৈ যাওক, এজনৰ ফোন আহিলেই, তেওঁ ঘৰ যাওঁ যাওঁ বুলি কৰি কৈ আছে। এতিয়া আমাৰ খালি তেখেতে পইচাটো পালেই ঘৰত যাব, এতিয়া আমাৰ পেমেণ্টটো হোৱা নাই,
পেমেন্টটো হোৱাৰ লগে লগে তেখেত ঘৰলৈ যাব, তো সেইকাৰণে ঘৰৰ পৰা ফোন আহিছে, কাৰণ তেওঁ খেতি কৰা মানুহ, তেওঁ এই আমাৰ ইয়াত আমাক সময় দি আছে বহুত গোটেই বছৰটো, তাৰ মাজতো তেওঁৰ খেতিটো কৰিব লাগিব, কিয়নো খেতি নকৰিলে তেওঁ খাব কি, তেওঁ পৰিয়ালে কি খাব, তো সেয়ে তেওঁ যোৱাটো দৰকাৰ, তো সেইকাৰণে ঘৰৰ পৰা বাৰ বাৰ ফোন কৰি আছে, তো নিশ্চয় তেওঁ যাব পাৰিব, সুবিধা হ'ব বাৰু। তেখেত একজন কুকমেন আৰু ধুনীয়া কুক, ভাত ধুনীয়াকে ভাত বনায় আৰু আমাক ৰুটি চব্জি বনাই বনাই খুৱায়, তেখেতক আমি ধন্যবাদ দিছোঁ, কাৰণ খুব কম সময়ত আমাক আমাৰ ক'বও নালাগে তেনেকুৱা সময়ত তেওঁ নিজৰ কৰ্মটো নিষ্ঠাৰে কৰি আছে, তো গতিকে তেওঁক ধন্যবাদ দিছোঁ, তেওঁ পুনৰ আহিব আমাৰ ইয়ালৈকে, কাৰণ তেওঁ কৰ্মক নিজৰ কৰ্ম বুলি ভাবি কাম কৰে, তো তেনেকুৱা মানুহ আমি সদায় বিচাৰোঁ, লগত থকাটো আমি বিচাৰোঁ, তেওঁলোকৰ উপদেশ আমি বিচাৰোঁ, সৰু ডাঙৰ নাই, আমি সকলো সমান। তো আপোনালোকে কি বুলি ভাবে আমাক কমেণ্ট কৰি জনাব, আমি কি বেয়া কৰিছোঁ নে ভাল কৰিছোঁ, আমি সকলো মিলিজুলি আছোঁ, সৰু বৰ একো নাই, চব একে বৰাবৰ আমি আছোঁ, কোনো ধনী দুখীয়া নাই, আমি সকলোখিনি যিমানখিনি আছোঁ, ৱৰ্কাৰ্ছ হওক ষ্টাফ হওক সকলো আমি এক হৈ চলি আছোঁ, আমি ভাল কৰিছোঁ নে বেয়া কৰিছোঁ কমেণ্ট কৰি জনাব, থেংক ইউ। মই এনেকৈ ঘূৰাই দেখুৱাইছোঁ, কাৰণ এইফালৰ পৰা অলপ আন্ধাৰ আন্ধাৰ হৈ আছে, এইফালে এইটো ছাইড মই দেখুৱাই দিছোঁ, তাৰ লগতে মই দেখুৱাম আমাৰ এই ঠাইখিনি, আগৰ ভিডিঅ'তো মই ঠাইখিনি দেখুৱাইছোঁ, মই ইমান বেছিকৈ নেদেখুৱাওঁ বাৰু, এয়া ৰঙা মাটি চাক, এই ৰঙা মাটি, এই মাটিত বৰ পিছল, আৰু পিছল মানে আঠা জাতীয় মাটি, এবাৰ লাগি থকাৰ পিছত, লাগি যোৱাৰ পিছত আৰু